নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই মিথুborah আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া মই ক্লাছ ষ্টাৰ্ট কৰিছিলোঁ 1 আগষ্ট 2025 পৰা। তেতিয়াৰ পৰা মই ক্লাছ দিছিলোঁ বিশেষকৈ CDP ৰ ওপৰত CTET যেটো CTET ৰ কাৰণে মই ক্লাছ দিছিলোঁ। CDP দিছিলোঁ তাৰপিছতে আছামিজ ল্যাঙ্গুৱেজ 1 ল্যাঙ্গুৱেজ 2 ইংলিছ তাৰপিছতে মই EVS ৰ ক্লাছ দিছিলোঁ। বাট কোনো ৰুটিন মই ফলো কৰা নাছিলোঁ, জাষ্ট ভিডিঅ'বিলাক দি গৈছিলোঁ। কিন্তু এতিয়া মই ভাবিছোঁ এখন ৰুটিন ফলো কৰাটো বহুত বেছি দৰকাৰী, বিকজ তেতিয়া মোৰো সুবিধা হয় মানে ভিডিঅ'বোৰ দিবৰ কাৰণে প্ৰপাৰ এখন ৰুটিন থাকিলে। সেইকাৰণে মই এতিয়াৰ পৰা এখন ৰুটিন মতে ভিডিঅ'সমূহ দিবলৈ চেষ্টা কৰিম যে মানডে CDP দিম, টিউজডে ল্যাঙ্গুৱেজ 1 যিখন আছামিজ পেপাৰ আছামিজ সাবজেক্ট আছে সেইটোৰ ওপৰত দিম, তাৰপিছত ৱেডনেছডে ইংলিছৰ ওপৰত দিম ল্যাঙ্গুৱেজ 2 আৰু থাৰ্সডে EVS ৰ ওপৰত দিম আৰু ফ্ৰাইডে মেথমেটিক্স। ওকে, মেথমেটিক্সৰ ওপৰত এতিয়ালৈকে ভিডিঅ' এটাও দিয়া নাই, বাকী কিটা সাবজেক্টৰ ওপৰত মই ভিডিঅ' দিছোঁ। ওকে, গতিকে এইখন ৰুটিন মই ফলো কৰিম আৰু এইখনৰ মতে ভিডিঅ'সমূহ আপলোড কৰিম। ওকে, এইটো মই ইনফৰমেশ্যন দিব লগা আছিলে কাৰণে দি ল'লোঁ। গতিকে আমি আজি বিশেষকৈ চেপ্টাৰ নাম্বাৰ যেটো 4 পঢ়ি আছোঁ আমি CDP। আজি যেহেতু সোমবাৰ মানডে, গতিকে মই আজি ক্লাছটো আনিছোঁ CDP ৰ ওপৰত। CDP অলৰেডি মই 18টা ক্লাছ দিয়া হৈছে, তাৰে মই প্লেলিষ্ট বনাই থৈছোঁ। সেই প্লেলিষ্টত গৈ সিৰিয়েলি চাব পাৰিব, যিসকলে চাব বিচাৰে সিৰিয়েলি চাব পাৰিব আৰু ভিডিঅ' 1 2 3 এনেকৈ মই দি গৈছোঁ যাতে সুবিধা হয় যিসকলে চাব বিচাৰে। ওকে, আজি যেহেতু মানডে মই CDP ৰ ক্লাছ আনিছোঁ আৰু চেপ্টাৰ নাম্বাৰ 4 যেটো আমাৰ অলৰেডি ডিছকাশ্যন মই কমপ্লিট কৰিছোঁ। সেই চেপ্টাৰটোৰে কিছুমান প্ৰেক্টিছ কুৱেশ্যন আজি ডিছকাছ কৰিম। আৰু এতিয়া আমি চাই লওঁ যে যেটো আমাৰ চেপ্টাৰ নাম্বাৰ 4 সোশিয়েলাইজেশ্যন প্ৰসেছ আছিলে CDP ৰ। এই চেপ্টাৰটো আমি কি ষ্টাডি কৰিছিলোঁ বা কি আলোচনা কৰিছিলোঁ সেইকেইটা পইণ্ট মই ফাৰ্ষ্টে চাই লওঁ, দেখাই লওঁ মানে, আৰু সেইকেইটা টপিকৰ ওপৰতে মই আজি প্ৰেক্টিছ কুৱেশ্যনখিনি আনিছোঁ। তাৰপাছত মই প্ৰেক্টিছ কুৱেশ্যনখিনি এটা এটাকৈ ডিছকাছ কৰিম। ওকে, আমাৰ যেটো চেপ্টাৰ নাম্বাৰ 4 সোশিয়েলাইজেশ্যন প্ৰসেছ আছিলে, তাত আমি বিশেষকৈ ডিছকাছ কৰিছিলোঁ এই 7টা টপিক। ইয়াৰে ফাৰ্ষ্ট টপিকটো আছিলে কনচেপ্ট অফ সোশিয়েলাইজেশ্যন মই ডিছকাছ কৰিছিলোঁ। তাৰপিছতে ছেকেণ্ডত মই ডিছকাছ কৰিছিলোঁ ইম্পৰ্টেঞ্চ অফ সোশিয়েলাইজেশ্যন ইন চাইল্ড ডেভেলপমেণ্ট। থাৰ্ডত মই ডিছকাছ কৰিছিলোঁ টাইপছ অফ সোশিয়েলাইজেশ্যন। তাৰপাছত ফেক্টৰ্ছ ইনফ্লুৱেঞ্চিং সোশিয়েলাইজেশ্যন, কি ফেক্টৰে প্ৰভাৱ পেলাইছিলে। তাৰপাছত 5 নম্বৰ মিনিং অফ প্লে, খেলৰ বিষয়ে মই আলোচনা কৰিছিলোঁ। সোশিয়েলাইজেশ্যনত যিহেতু এটা গ্ৰেট ৰোল প্লে কৰে। ওকে, তাৰপাছতে 6 নম্বৰ ৰোল অফ প্লে ইন সোশিয়েলাইজেশ্যন ডিছকাছ কৰিছিলোঁ আৰু একেবাৰে লাষ্টত প্লে ইন দ্য ডিফাৰেণ্ট ষ্টেজেছ অফ চাইল্ড ডেভেলপমেণ্ট। ওকে, এইকেইটা টপিক মই ডিছকাছ কৰিছিলোঁ সোশিয়েলাইজেশ্যন যিটো আমাৰ চেপ্টাৰ নাম্বাৰ 4 আছিলে টপিকত মই এইকেইটা টপিক ডিছকাছ কৰিছিলোঁ। গতিকে আজিৰ ভিডিঅ'টোত আৰু কিছুমান মই প্ৰেক্টিছ কুৱেশ্যন আনিছোঁ, গতিকে ব'লক প্ৰেক্টিছ কুৱেশ্যনখিনি এটা এটাকৈ চাই লওঁ। ইয়াৰে কুৱেশ্যন নাম্বাৰ 1টো হৈছে যে সোশিয়েলাইজেশ্যন ইজ মেইনলি কনচাৰ্ণ কাৰ লগত হয়, বিশেষকৈ ইয়াৰে আনচাৰ হ'ব ছ'চিয়েল লাৰ্ণিং এণ্ড এডজাষ্টমেণ্ট, যে আমি সমাজত এডজাষ্ট কৰা আৰু ছ'চিয়েল আমাৰ সমাজৰ যিখিনি স্কিল এইখিনি শিকাৰ ক্ষেত্ৰত আমাৰ সোশিয়েলাইজেশ্যন বিশেষকৈ কনচাৰ্ণ হয়। ওকে, তাৰপাছত আমাৰ 2 নম্বৰ কুৱেশ্যনটো হৈছে যে হুইচ অফ দ্য ফলোয়িং ইজ দ্য প্ৰাইমেৰী এজেণ্ট অফ সোশিয়েলাইজেশ্যন। এতিয়া প্ৰাইমেৰী বুলি কোৱাৰ লগে লগে প্ৰাইমেৰী এজেণ্ট আমাৰ কি হ'ব, যে ফেমিলি, যে যিটো ফেমিলিৰ মাজত এটি শিশু ডাঙৰ দীঘল হ'ব ন, সেই শিশুটোৰ পৰাই সামাজিকীকৰণৰ প্ৰথমটো ষ্টেপ আৰম্ভ হ'ব। ওকে, কুৱেশ্যন নাম্বাৰ 3 দ্য প্ৰচেছ অফ লাৰ্ণিং ছ'চিয়েল নৰ্মছ ভেলুজ এণ্ড ৰুলছ ইজ কল্ড, যে ছ'চিয়েল নৰ্মছ শিকা বা ভেলুজ শিকা বা ৰুলছ কিছুমান শিকা, এইখিনি আমাক কি বুলি কোৱা হয়, যে বিশেষকৈ সোশিয়েলাইজেশ্যন বুলি কয়, সামাজিকীকৰণ বুলি কোৱা হয়। ওকে, কুৱেশ্যন নাম্বাৰ 4 সোশিয়েলাইজেশ্যন এটা সামাজিকীকৰণ যিটো প্ৰক্ৰিয়া, এইটো হৈছে এটা কণ্টিনিউৱাছ প্ৰচেছ। ওকে, এইটো কণ্টিনিউ আমাৰ চলি থাকে, জন্মৰ পিছৰ পৰাই সোশিয়েলাইজেশ্যন আৰম্ভ হয়, তাৰপিছত একদম মৃত্যু পৰ্যন্ত আমাৰ সোশিয়েলাইজেশ্যন চলি থাকে। ওকে, যিদৰে আমাৰ ডেভেলপমেণ্ট চলি থাকে ন, যেতিয়া আমি গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট পঢ়িছিলোঁ তেতিয়া মই কৈছিলোঁ যে ডেভেলপমেণ্ট এটা কণ্টিনিউৱাছ লাইফ লং প্ৰচেছ। ঠিক তেনেদৰে আমাৰ সামাজিকীকৰণ যিটো আমাৰ সোশিয়েলাইজেশ্যন, আমাৰ সামাজিকীকৰণ এইটো হৈছে এটা লাইফ লং প্ৰচেছ। ওকে, কুৱেশ্যন নাম্বাৰ 5 সোশিয়েলাইজেশ্যন ইজ ইনফ্লুৱেঞ্চড বাই হেৰিডিটি বিকজ, বংশানুক্ৰমিকে সোশিয়েলাইজেশ্যনৰ ক্ষেত্ৰত এটা প্ৰভাৱ পেলায়, বিশেষকৈ কিহৰ ক্ষেত্ৰত, আমাৰ ফিজিকেল এণ্ড মেণ্টেল এবিলিটিছখিনি গঠন কৰাৰ ক্ষেত্ৰত আমাৰ হেৰিডিটি বা বংশানুগতিকভাৱে কি হয়, শিশুৱে পিতৃ মাতৃৰ পৰা গুণাৱলীখিনি আনে। এই ক্ষেত্ৰত আমাৰ শাৰীৰিক গুণাৱলী বা মানসিক সামৰ্থ্যতা ন, সেই গোটেইখিনি আমাৰ পিতৃ মাতৃৰ পৰা আহে। গতিকে ইট শেপছ ফিজিকেল এণ্ড মেণ্টেল এবিলিটিজ ইজ দ্য কাৰেক্ট আনচাৰ।
Number 6, which agency of socialization is considered formal? এটা formal বুলি কোৱাৰ লগে লগে আমাৰ কি আহি যাব স্কুল আহি যাব because family তো formal নহয় first primary socialization তাত কোনো formalities পালন কৰা নহয় তাৰপাছতে পিয়াৰ গ্ৰুপছৰ ক্ষেত্ৰতো নহয় মাছ মিডিয়া নহয় কিন্তু স্কুল হৈছে এটা ডিসিপ্লিন ৱেইট আমাৰ ফাৰ্ষ্ট এটা ফৰ্মেলিটিজ থাকে না তাৰ যিখিনি আমাৰ ফৰ্মেলিটিজ থাকে সেইমতে আমি কি কৰা হয় এটি শিশুক সামাজিকীকৰণ কৰা হয় সেইকাৰণে ফৰ্মেল বুলি কোৱাৰ লগে লগে আমাৰ কি আহিব স্কুল আহিব ওকে Question number 7. Which of the following helps in secondary socialization? The secondary socialization বুলি কোৱাৰ লগে লগে আমাৰ কি আহিব স্কুল এণ্ড পিয়াৰ গ্ৰুপছ আহিব secondary socialization মই কৈছিলোঁ যেতিয়া মই ডিছকাছ কৰিছিলোঁ প্ৰাইমেৰী socialization আমাৰ কি আহিব অনলি ফ্যামিলি বা আমাৰ পৰিয়ালবৰ্গ নেইবাৰহুড খিনি আহিব কিন্তু ফ্যামিলিৰ পৰা বাহিৰত যিখিনি আমাৰ য'ৰ পৰা শিশুৱে সামাজিকৰণ মানে আয়ত্ত কৰিব ৰুল ৰেগুলেশ্যন সেইটো হৈছে আমাৰ সেকেন্ডাৰী সোশ্যালাইজেশ্যন আৰু এই ক্ষেত্ৰত আমাৰ প্ৰথম আৰম্ভ হয় ক'ৰ পৰা স্কুলখনৰ পৰা বিকজ জন্মৰ পিছত পৰিয়ালৰ মাজত থাকিলে তাৰ পাছততো স্কুললৈ যাব ন গতিকে স্কুলৰ পৰা যিটো আমাৰ সেকেন্ডাৰী সোশ্যালাইজেশ্যনটো আৰম্ভ হয় তাৰ পাছত লগ পাব পিয়াৰ গ্ৰুপছ বন্ধু বান্ধৱী তাৰ পৰাও সোশ্যালাইজেশ্যন আৰম্ভ হৈ গৈ থাকে ওকে Question number 8. Which of the following best describes the importance of socialization? Importance of socialization বুলি কোৱাৰ লগে লগে ই আমাক কি কৰিব It helps individuals to fit into society. এখন সমাজত কেনেকৈ নিজকে ফিট কৰি ৰাখাৰ কাৰণে আমাৰ socialization বা সামাজিকীকৰণে আমাক সহায় কৰে ওকে Question number 9. Which of the following is the first school of socialization? First বুলি কোৱাৰ লগে লগে first আমাৰ স্কুল কি হ'ব আমাৰ ক্ষুদ্ৰ যিটো সমাজ অৰ্থাৎ যিটো আমাৰ ফ্যামিলি ন ফ্যামিলিটো হৈছে ক্ষুদ্ৰ এখন সমাজ বুলি কোৱা হয় আৰু সেই ফ্যামিলিৰ পৰাই কি হয় আমাৰ সোশ্যালাইজেশ্যনৰ ফাৰ্ষ্ট ষ্টেপটো আৰম্ভ হয় সেইকাৰণে আমাৰ আনসাৰটো কি হ'ব ফ্যামিলি ওকে Question number 10 Socialization helps a child to Socialization আমাক কেনেকৈ সহায় কৰে Understand social rules and responsibilities সামাজিক যিবিলাক নীতি নিয়ম বা ৰেসপন্সিবিলিটি দায়িত্ববোধ জনাৰ ক্ষেত্ৰত আমাৰ সামাজিকীকৰণে কি কৰে সহায় কৰে অপচন A is the correct answer Question number 11 Which of the following is an informal agent of socialization informal বুলি কোৱাৰ লগে লগে আমাৰ কি আহিব ইয়াতে স্কুল কাৰিকুলামটো হৈছে ফৰ্মেল তাৰপাছতে পিয়াৰ গ্ৰুপটো হৈছে আমাৰ ইনফৰ্মেল ওকে গতিকে অপচন বি ইজ দ্য কাৰেক্ট আনসাৰ ইফালে টিচাৰ ইনষ্ট্ৰাকশ্যনটো ফৰ্মেল তাৰপাছতে টেক্সট বুক হৈছে ফৰ্মেল ওকে বিকজ স্কুলত যোৱাৰ পাছত এটা ফৰ্মেলিটিছত তোমাক এডমিশ্যন দিয়া হ'ব তাৰপাছত তোমাৰ টেক্সট বুক দিয়া হ'ব তাৰপৰা তুমি যিখিনি সামাজিকীকৰণ কৰিলা ন সমাজ যিখিনি শিকিলা সেইটো বস্তু এটা ফৰ্মেল ৱেট গৈছে ওকে গতিকে সেইটো বস্তু আমাৰ ইনফৰ্মেল এজেণ্টত নপৰিব ইনফৰ্মেল হ'লে আমাৰ পিয়াৰ গ্ৰুপ হ'ব ওকে আৰু ইনফৰ্মেল বুলি কোৱাৰ লগে লগে আমাৰ পৰিয়ালটো আহিব ফ্যামিলি হ'ব বিকজ তাত আমি বেছি ফৰ্মেলিটিজ পালন নকৰোঁ ন গতিকে সেইখিনি পিয়াৰ গ্ৰুপ হওক বা আমাৰ ফ্যামিলি হওক সেইখিনি মানে ইনফৰ্মেলত আহি যাব ইনফৰ্মেল সোশ্যালাইজেশ্যন Question number 12 The hidden curriculum in school contributes mainly to এটা কাৰিকুলাম বুলি কোৱাৰ লগে লগে আমাৰ কি আহিব সেকেন্ডাৰী সোশ্যালাইজেশ্যন ওকে ফ্যামিলি আৰু নাইবাৰহুড বা ফ্যামিলি আৰু পৰিয়ালটোৰ মাজে বাহিৰে যিখিনি আমাৰ আহিব সেইখিনি আমাৰ সেকেন্ডাৰী সোশ্যালাইজেশ্যন Question number 13 Which of the following is not a function of socialization Socialization এটা ফাংচন কি নহয় ইয়াতে ট্ৰান্সমিশ্যন অফ কালচাৰটো হয় পাৰ্সোনালিটি আমাৰ ডেভেলপ হয় তাতে আমি সোশ্যাল ৰুলছ শিকো বাট আমাৰ যেটো আমাৰ বায়োলজিক্যাল ম্যাচুৰেশ্যন এটো আমাৰ ফাংচন নহয় ওকে সামাজিকীকৰণ এটো ফাংচন নহয় আমাৰ বায়োলজি কোনো ম্যাচুৰেশ্যনৰ কথা নাহে ওকে Question number 14 Which of the following is a modern agent of socialization Modern agent বুলি কোৱাৰ লগে লগে মাছ মিডিয়া হি যাব যে আমাৰ টিভি হওক ইন্টাৰনেট হওক সোশ্যাল মিডিয়া তাৰ পৰা আমাৰ যিখিনি সামাজিকৰণ বা মানে তাৰ পৰা মাছ মিডিয়াৰ পৰা আমি কেনেকৈ ধৰণৰ সোশ্যালাইজেশ্যন আমাৰ হয় বা সামাজিকীকৰণ আমি কেনেকৈ হয় বা ৰুল ৰেগুলেশ্যন আমি কেনেকৈ শিকো এটো বুলি ক'লে যেতিয়া আমি টিভিয়ে হওক বা যি ইন্টাৰনেটত আমি কিবা চাওঁ মানে এতিয়া কিছুমান পশ্চিমীয়া দেশৰ কিছুমান খাদ্যভাস হওক বা বেলেগৰ কিবা এটা সংস্কৃতি কালচাৰ হওক আমি কি হয় আমি দেখিছো হয়নে দেখাৰ পাছত সেইটো বস্তু আমি কি কৰিছো আমিও নিজে নিজৰ ক্ষেত্ৰত সেইটো বস্তু এপ্লাই কৰিছো তেনেদৰে কি হয় আমাৰ এটা সোশ্যালাইজেশ্যন মাছ মিডিয়াৰ দ্বাৰা হয় বুলি কোৱা হয় যে ইন্টাৰনেট বা সোশ্যাল মিডিয়াত আমি যিখিনি দেখা পাওঁ সেইখিনি বস্তু
কিছুমানে নিজৰ ক্ষেত্ৰতো এপ্লাই কৰে ন এনেকুৱা সামাজিক মানে কি হৈছে আমাৰ কি হৈছে সামাজিকীকৰণ হৈছে এই ক্ষেত্ৰত কোনে আমাক প্ৰভাৱ পেলাইছে মাছ মিডিয়া ওকে টিভি আহি যাব ইণ্টাৰনেট আহি যাব ছ'চিয়েল মিডিয়া গোটেইখিনি আমাৰ আহি যাব ওকে Question number 15. Which of the following is the most influential factor in early childhood socialization? The most influential আৰু early বুলি কোৱাৰ লগে লগে আমাৰ আহিব family because family টো হৈছে socializationৰ first আমাক প্ৰভাৱ পেলোৱা এজেণ্ট হয় ওকে প্ৰথম আমাৰ rules regulation প্ৰথমতে আমাৰ family শিকাব তাৰপিছত ফ্যামিলিৰ পৰা স্কুললৈ যোৱা হ'ব ওকে Number 16, socialization is essential কিয় because personality development. আমাৰ ব্যক্তিত্বৰ বিকাশৰ কাৰণে আমাৰ socialization বহুত বেছি important, okay? আমি social rules বা social skills খিনি আয়ত্ত কৰিব পাৰিব লাগিব তেতিয়াহে আমাৰ ব্যক্তিত্বৰ বিকাশ হ'ব, okay? আমি সমাজ এখনত তেতিয়াহে চলিব পাৰিম যদিহে আমি social যিখিনি আমাৰ skills থাকে ন সেইখিনি আমি আয়ত্ত কৰিব পাৰো, okay? Question number 17, a child imitating the language, dress and behavior of parents is an example of যেতিয়া imitate কৰিব না অনুকৰণ কৰিব হেতু হৈছে আমাৰ socialization বুলি কোৱা হ'ব ওকে অপচন বি ইজ দা কাৰেক্ট আনসাৰ 18 the ultimate goal of socialization is ultimate goal বুলি কোৱা লগে লগে আমাৰ কি আহিব অপচন নম্বৰ বি ইজ দা কাৰেক্ট আনসাৰ to develop social adjustment and responsible citizenship কৰাৰ ক্ষেত্ৰত বা citizenship কৰাৰ ক্ষেত্ৰত বা adjust কৰাৰ ক্ষেত্ৰত social সমাজখনত আমাৰ socialization সামাজিকীকৰণৰ মুখ্য লক্ষ্য গোল হয় ওকে question number 19 socialization in child development primarily helps in আমাক কিহত বিশেষকৈ সহায় কৰে acquiring social norms and values okay option B is the correct answer 20 which of the following is the primary agent of socialization primary agent বুলি কোৱাৰ লগে লগে আমাৰ আহিব option number C is the correct answer family okay question number 21 the process of socialization helps a child in কিহৰ ক্ষেত্ৰত আমাৰ সহায় কৰে adjust কৰাৰ ক্ষেত্ৰত and adapting to society okay সমাজৰ যি নীতি নিয়ম আমি নিজে নিজৰ ক্ষেত্ৰত adjust কৰাৰ ক্ষেত্ৰত বা সেই সমাজৰ নীতি নিয়মসমূহ আগুৱালি লোৱাৰ ক্ষেত্ৰত সামাজিকীকৰণে সহায় কৰে গতিকে option B is the correct answer এতিয়া question number 22 which psychologists emphasize the role of social interaction in cognitive development এতিয়া social interaction বুলি কোৱাৰ লগে লগে আমাৰ আহি যাব কোনগৰাকী psychologist Vygotsky okay the option number D is the correct answer question number 23 socialization contributes to the development of a child's যে এটি শিশুৰ কিহৰ ক্ষেত্ৰত socialization contribute কৰে the social identity and personality okay যে সামাজিক পৰিচয়তা দিয়াৰ ক্ষেত্ৰত identity formation আৰু লগতে নিজৰ personality ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত আমাৰ সামাজিকীকৰণে হেল্প কৰে okay contribute কৰে question number 24 which one of the following is not an agent of socialization আমাক এটা কৈছে not বুলি কৈছে এটা কি হ'ব family to socialization agent হয় স্কুল হয় প্লেগ্ৰাউণ্ড হয় বিকজ তাত ল'ৰা-ছোৱালী খেলা ধূলা কৰে ন কিন্তু weather to কি আমাৰ নহয় গতিকে কাৰেক্ট অপচন কি হ'ব আমাৰ অপচন নম্বৰ ডি question number 25 in child development peer group socialization mainly influences peer group socialization mainly core influence কৰে social adjustment কৰাত আৰু group behavior ক্ষেত্ৰত কি কৰে আমাৰ influence কৰে প্ৰভাৱান্বিত কৰে option B is the correct answer question number 26 socialization is important for children because কিহৰ কাৰণে important হয় makes them socially responsible এগৰাকী দায়িত্বশীল ব্যক্তি হিচাপে গঢ়ি তোলা socialization সহায় কৰে এটা earn money prevent growth বা expressing feelings stop কৰা এনেকুৱা নহয় okay option B is the correct answer question number 27 which of the following best explains the importance of socialization in personality development the personality development or ক্ষেত্ৰত কোনটো statement best express কৰে option C is the correct answer personality develops through social interactions and experiences personality আমাৰ develop হয় কি এনেকে আমাৰ socially যেতিয়া আমি interact কৰো আন মানুহৰ লগত বা আমাৰ experienceৰ জৰিয়তে আমি কি কৰো আমাৰ personality develop হয় এই ক্ষেত্ৰত আমাৰ socializationে বহুত বেছি সহায় কৰে okay question number 28 the role of teachers in socialization is to role of শিক্ষকসকলৰ কি ভূমিকা থাকে
এতে আমাৰ টিচ একাডেমিক কন্টেন্ট নহয় এনকাৰেজ আইসোলেশনৰ কথাটো নাহি অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ ফেচিলিটেট কোঅপাৰেটিভ লাৰ্নিং এণ্ড মৰেল ভেলুজৰ কথা আহে যে এগৰাকী টিচাৰৰ ভূমিকা কি হ'ব যে কোঅপাৰেটিভ লাৰ্নিং সহযোগিতামূলক শিকোৱা আৰু মৰেল ভেলুজৰ জ্ঞান দিয়া ওকে Question number 29 socialization in early years prepare a child for কিহৰ কাৰণে prepare কৰে বিশেষকৈ ল'ৰা ছোৱালীসকলক participation in social life and culture so B is the correct answer social life and culture আমাৰ participate কৰাৰ ক্ষেত্ৰত আমাৰ socialization এ সহায় কৰে ইয়াতে professional sports হওক বা economic independence early stage লাগছে incorrect option okay number 30 Which of the following is a secondary agent of socialization? Secondary বুলি কোৱা লগে লগে আমাৰ কি হ'ব যে mass media হৈছে আমাৰ secondary socialization agent. Okay. Question number 31. Importance of socialization in moral development is that is moral development বুলি কোৱাৰ লগে লগে আমাৰ right and wrong or concept to আহি যায়. Okay. Option B is the correct answer. Question number 32. Which of the following statement is true about socialization? Socialization or ক্ষেত্ৰত কোনটো statement correct হয় বুলি কৈছে আমাৰ true সুধিছে okay it stops after childhood the wrong option childhood পাছত কিটাও stop হৈ না যায় it occurs only in school অকল স্কুলতে মানে start হয় নেকি নহয় family পৰা আৰম্ভ হয় it is only about learning manners অকল manners শিকা বুলি নহয় it is a lifelong process so option B is the correct answer question number 33 importance of socialization in emotional development is that emotional বুলি কোৱাৰ লগে লগে Yet option B is the correct answer. Help children express and regulate emotion in social situation. বিভিন্ন সামাজিক পৰিস্থিতিত নিজৰ ইমোশনটো কন্ট্ৰোল কৰা আৰু সেইমতে তাক প্ৰয়োগ কৰা এই গুটেইখিনি যেটো আমাৰ কন্ট্ৰোল আহিব ন এটি শিশুৰ হেতুৱে কি বুজাব মানে ইমোশনালি এটি শিশু কি হৈছে সোশ্যালাইজড হৈছে মানে ওকে যে ইমোশনালি ষ্ট্ৰং হৈছে নিজকে কন্ট্ৰোল কৰিব পাৰিছে পৰিস্থিতি অনুযায়ী নিজক এক্সপ্ৰেছ কৰিব পাৰিছে হেতু বস্তু বুজাব ইমোশনাল ডেভেলপমেন্টৰ ক্ষেত্ৰত socialization question number 34 which of the following is the first stage of socialization first stage of socialization আসলে কি হয় primary socialization jot amar family ahibo okay tar pasote amar neighborhood ahibo okay ekini amar ahi jabo primary socialization or khetrot question number 35 primary socialization mostly takes place in could start hoy family okay family the option C is the correct answer question number 36 secondary socialization is generally happens in secondary socialization could happen could hoy asalte educational institute or hoy peer groups or hoy media hoy okay option C is the correct answer question number 37 learning new norms values attitudes and behaviors that build upon earlier learning is called socialization okay option A is the correct answer Question number 38 when a child learns language manners and habits in the family it is the family বুলি কোৱাৰ লগে লগে আমাৰ কি আহিব যে আমাৰ primary socialization so option C is the correct answer তাৰ পাছতে question number 39 which of the following agents plays a dominant role in secondary socialization আমাক এটা কৈছে secondary socialization ৰ কথা okay গতিকে family বাদ দি যেটো অপচন হ'ব এটো হৈছে correct answer এটা family নহব যেটো আমাক কি কৈছে secondary socialization ৰ কথা কৈছে mother নহব siblings ককাই ভাই হ'ব নেকি নহয় মাই ভনী তেনুকা নহব ইয়াতে P is the correct answer media school and peer group is the right answer okay 40 which type of socialization is most crucial during childhood কোনটো socialization সামাজিকৰণ আসলতে most crucial part হয় the primary socialization যেটো আমাৰ ফ্যামিলিৰ মাজত socialization সামাজিকৰণ বা ৰীতি-নীতি আমি শিকো বা social যিখিনি manners আমি শিকো হেতু আছে আমাৰ primary socialization আৰু এটা crucial part হয় childhoodৰ okay question number 41 the process of socialization that continues throughout life is a lifelong socialization so option C is the correct answer Question number 42 peer groups
act as an important agent in which type of socialization peer groups বুলি কোৱাৰ লগে লগে আমাৰ কি অপচন হ'ব যে বি অপচন ইজ দ্য কাৰেক্ট আনসাৰ secondary socialization question number 43 when students gradually learn discipline punctuality and cooperation in school it is called school বুলি কোৱাৰ লগে লগে আমাৰ কি হ'ব secondary socialization য'ত আমাৰ discipline শিকিব punctuality শিকিব cooperation শিকিব য'ত আমাৰ স্কুলত শিকিব ন সো স্কুল হৈছে আমাৰ secondary socializationৰ agent okay number 44 which of the following is the primary agent of socialization the primary agent বুলি কোৱাৰ লগে লগে আমাৰ কি আহিব যে family option b is the correct answer question number 45 the process of socialization begins at process to code আৰম্ভ হয় সামাজিকীকৰণ প্ৰক্ৰিয়াটো এটো হ'ব আমাৰ home okay ঘৰৰ পৰা আৰম্ভ হয় option c is the correct answer question number 46 which factor of socialization helps children learn language and cultural traditions first এটা first বুলি কোৱাৰ লগে লগে আমাৰ কি আহি যাব family option a is the correct answer question number 47 school as an agent of socialization mainly teaches school আমাক কি কি শিকায় যে social norms and discipline আমাক শিকায় so option b is the correct answer question number 48 mass media plays a vital role in emotional mass media plays a vital role in kihot role play kore the cultural transmission and awareness okay option b is the correct answer question number 49 which factor of socialization acts as a bridge between family and society family aru society majo bridge hisabe kune kam kore school okay school because family থাকে প্ৰথমতে শিশুটি তাৰ পাছত স্কুলৰ মাধ্যমে কি কৰে এখন সোসাইটিত এন্ট্ৰি কৰে ওকে য'ত গৈ পেলাই বিভিন্ন নৰ্ম শিকে বিভিন্ন ৰুলস ৰেগুলেশন ডিসিপ্লিন পাংচুয়ালিটি সব শিকিবলৈ আৰম্ভ কৰে সো অপশন বি ইজ দা কাৰেক্ট আনসাৰ question number 50 which factor of socialization provides role models through television first and films and internet yate amar ahibo mass media so option c is the correct answer question number 51 religion influences socialization mainly by teaching amar religious influence buli koar lage lage amar ki ahibo moral values and beliefs the moral values buli koar lage lage jetu সত্য ধৰ্ম অধৰ্মৰ এই কথাখিনি আহি যায় তাৰ পিছত beliefs আমি বিশ্বাস যিখিনি না ভগৱানৰ ওপৰত বা এটা ধৰ্মৰ ওপৰত সেই গুটেখিনি কথা আমাৰ religious influence আহি যায় আমাৰ সামাজিকীকৰণৰ ক্ষেত্ৰত okay so option c is the correct answer question number 52 a child learns gender roles primarily কিহৰ পৰা জানে যে gender roles আছে socializationৰ জৰিয়তে জানে option b is the correct answer question number 53 teachers are important agent of socialization because they impart cultural knowledge and social norms so option b is the correct answer question number 54 language is the most important tool of socialization because it transmits culture ideas and values the language is the most important tool the language to the most important tool kenake okay এতিয়া যদি আমি যেটো ভাষাত কথা পাতো আমি তে অসমীয়া ভাষাত কথা পাতো ঠিক আছে তে আমি অসমীয়া ভাষাৰ যদি আমি অসমীয়া কালচাৰ সংস্কৃতি গুটেখিনি বস্তু আমি আয়ত্ত কৰিব পাৰো এতিয়া যদি আমি বেলেগ এটা ভাষা শিকো আই মিন্স যদি আমি ইংলিশ ভাষাটো শিকো ঠিক আছে তেতিয়া আমি যদি বেলেগ দেশলৈ নাযাওঁ বাও যদি আমি ইন্ডিয়াখনৰ সাউথৰ পাৰ্টলৈ যদি যাওঁ তেতিয়াও আমি কি ল্যাঙ্গুৱেজটো শিকিব লাগিব ইংলিশ ল্যাঙ্গুৱেজটো শিকিব লাগিব ওকে কাৰণ সাউথ ইণ্ডিয়াত যোৱাৰ লগে লগে কেৰালা কৰ্ণাটকা এখিনি ঠাইত এখিনি ৰাজ্যত যোৱাৰ লগে লগে তাত আমি এবিলাক তেওঁলোকৰ ভাষাবিলাকটো আমি আয়ত্ত কৰিব নোৱাৰো অতি সহজে তাৰ কাৰণে আমাৰ এটা মাধ্যম আছে যে আমি ইংৰাজী ভাষাটো যদি আমি ইংৰাজী ভাষাটো জানো তেতিয়া তেওঁলোকৰ লগত আমি কথা বতৰা পাতিব পাৰিম তেওঁলোকৰ আইডিয়াছখিনি আমি ল'ব পাৰিম হয়নে বা তেওঁলোকৰ কালচাৰ তেওঁলোকৰ খাদ্যভাস তেওঁলোকৰ কেনেকুৱা ধৰণৰ খাদ্য খায় এই বিষয়ে আমি তেওঁলোকৰ লগত কথা পাতিব পাৰিম কিহৰ কাৰণে আমি এই ইংৰাজী ভাষাটো যে শিকিলো হেতু কাৰণে ওকে হেকাৰণে কোৱা যে ল্যাঙ্গুৱেজ ইজ দ্য মোস্ট ইম্পৰ্টেন্ট টুল অফ সোশিয়েলাইজেশন ওকে আমাৰ নিজৰ মাতৃভাষাটো আমাৰ নিজৰ মানুহখিনিক কন্টেক্ট কৰিলুই ওকে কানেক্ট হলুই এতিয়া আমাৰ মানুহখিনিৰ বাহিৰেও যদি বেলেগ মানুহৰ লগত কানেক্ট কৰিব লাগে তেলে আমি এটা ভাষা কি কৰিব লাগিব শিকিব লাগিব তাৰ কাৰণে এটা বেষ্ট উপায় আছে আমি ইংৰাজী ভাষাটো শিকিলে আমি আমাৰ বেলেগ আমাৰ দেশ মানে ৰাজ্য আমাৰ দেশখনৰে
এতিয়াতো সাউথ ইণ্ডিয়ানটো আমাৰ দেশখনৰ এটা পাৰ্ট হয় কিন্তু তাত আমাৰ যদি অসমীয়া কওঁ বা হিন্দী কওঁ বুজি নাপাব সেই মানুহখিনিৰ লগত কানেক্ট কৰাৰ কাৰণে আমি কি ভাষা ক'ব লাগিব ইংৰাজী ক'ব লাগিব নহ'লে তেওঁলোকৰ লোকেল ভাষা ক'ব লাগিব ওকে তো লোকেল ভাষাটো আয়ত্ত কৰাটো ইমান সহজ নহয় সেইকাৰণে আমি কি লেংগুৱেজৰ মাধ্যমে আমি তেওঁলোকৰ লগত কানেক্ট কৰিব পাৰিম যে ইংৰাজী ভাষাৰ মাধ্যমেৰে ওকে তেওঁলোকৰ আইডিয়াছখিনি ল'ব পাৰিম তেওঁলোকৰ ভেলুজ বা তেওঁলোকৰ বিশ্বাসখিনি বা তেওঁলোকৰ সংস্কৃতিখিনি আমি ইংৰাজী ভাষাটোৰ মাধ্যমেৰে আয়ত্ত কৰিব পাৰিম ওকে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 55 হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট এইখিনি নট এটা হ'ব হা নট এ সেকেন্ডাৰী এজেণ্ট অফ ছ'চিয়েলাইজেশ্যন যে নহয় বুলি কৈছে হয়নে আমাৰ নহয় বুলি কোৱাৰ লগে লগে আমাৰ সেকেন্ডাৰী ছ'চিয়েলাইজেশ্যন কি নহয় এতিয়া পিয়াৰ গ্ৰুপটোতো হয় স্কুল হয় মিডিয়া হয় কি নহয় তেতিয়াহ'লে ফেমিলি হৈছে প্ৰাইমেৰী ছ'চিয়েলাইজেশ্যন ওকে Question number 56. The cultural environment influences socialization by. Cultural environment influences socialization কেনেদৰে আমাক socialize কৰে এইটো হৈছে providing shared customs, beliefs and practices. Okay. So option B is the correct answer. Question number 57. Which factor of socialization provides lifelong learning and adaptation? Lifelong learning or adaptation er khetrot family hobo neki ketio no okol school is a only shobdoto no eto je negative e bujay okay kebol eta peer group ketio hobo nore the society and environment okay ama samaj aru jeta ama poribeshor pora ki hoy ama lifelong learning or adaptation hoy okay Question number 58. The role of mass media in modern socialization has become stronger because it shapes opinions, values, and global awareness. আমি কি হয় গ্লোবালি এৱেৰ হৈ থাকোঁ ন ক'ত কেনেকুৱা ধৰণৰ ঘটনা হৈছে ওকে আমি সব বস্তুৰ বিষয়ে আমি কি হৈ থাকোঁ এৱেৰ হৈ থাকোঁ Question number 59. Place helps children in developing which of the following skills? ইয়াতে আমাৰ social skill তেওঁলোকে ডেভেলপ কৰে language skill ডেভেলপ কৰে emotional skill ডেভেলপ কৰে so option D is the correct answer all of the above Question number 60 according to Jean Piaget play is most important for the development of এটা Piaget কথা আহিলে আমাৰ কি আহিছে cognitive developmentor কথা যেহেতু তেওঁ কয় আমাৰ cognitive developmentor কথা কয় cognitive structure is the correct answer option B is the correct answer question number 61 through play children learn to cooperate so option A is the correct answer যে সহযোগিতা কৰিবলৈ শিকে প্লে মাধ্যমেৰে Question number 62 socialization through play involves learning socialization মাধ্যমেৰে through play মাধ্যমেৰে যেটো আমাৰ সামাজিকৰণ হ'ব involves কেনেদৰে আমাৰ শিক্ষা অনুভৱ মানে অন্তৰ্ভুক্ত কৰে social rules and norms আমি খেলৰ যিখিনি rules শিকো ন তেনেকৈ আমি গম পাওঁ যে সমাজতো তেনেকুৱা ধৰণৰ rules থাকে rule regulationৰ মাধ্যমেৰে কি কৰে আমি বাস কৰিব লাগে Question number 63 role play activities in classrooms primarily help children to ইয়াতে Option B is the correct answer. Imitate কৰিবলৈ শিকিব and understand social rules. প্ৰত্যেকৰে কেনেকুৱা ধৰণৰ rules হয় ডক্টৰে কি কৰে বা নাৰ্ছৰ কাম কি তাৰ পাছতে টিচাৰসকলৰ কাম কি ষ্টুডেণ্টৰ কাম কি এই গোটেই social যিখিনি rules থাকে না সামাজিক প্ৰত্যেকজন ব্যক্তিৰে প্ৰত্যেকটো সেইখিনি বস্তু যেতিয়া ৰোল প্লে কৰিব ন বাট এজন শিশু কি হ'ল ডক্টৰ হ'ল তেওঁ সেই ডক্টৰে কেনেকুৱা ধৰণৰ কাম কৰে সেইটো বস্তু ইমিটেট কৰিলে না অনুকৰণ কৰি পেলাই সেইটো বস্তু তেওঁ পাৰফৰ্ম কৰিলে তেনেকৈ মানে তেওঁ শিকিব ছ'চিয়েল ৰুলছবিলাক কোনে কেনেকুৱা ধৰণৰ পাৰফৰ্মেন্স কৰে সেইখিনি বস্তু শিকিবলৈ মানে সুবিধা হ'ব যেতিয়া আমি ৰোল প্লে এক্টিভিটিজ ক্লাছত কৰাম ওকে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ Number 64 socialization through play involves learning social rules and norms so option A is the correct answer question number 65 which type of play enhances cooperation and teamwork the cooperation আৰু teamwork বুলি কোৱাৰ লগে লগে তাত মানে ইন্টাৰেকশন কৰিব লাগিব কিছুমান rules and regulation থাকিব তাত কিছুমান নিৰ্দিষ্ট গোল থাকিব সেই খেলটোৰ তেনেকুৱা খেল কি হ'ব আমাৰ যেটো আমাৰ কোঅপাৰেটিভ প্লে মই লাষ্ট ক্লাছত বুজাইছিলো কোঅপাৰেটিভ প্লে কি হয় তাত আমাৰ এটা যি লৰাছলি গুটে কিটা লৰাছলি পাঁচটা লৰাছলি আছে জানিবা তেওঁলোকে এটা খেল খেলিব যেটো এটা নিৰ্দিষ্ট গোল আছে আৰু সেই খেলটোৰ কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যন আছে আৰু প্ৰত্যেককে সেই ৰুলছ এণ্ড ৰেগুলেশ্যন মানে আৰু তাত যদি কোনবাজন ষ্টুডেণ্টে নেখেলে বুলি কয় তেলে খেলটো মানে নচলে ওকে এটো আছে কোঅপাৰেটিভ প্লে বিকজ ইটোৱে কিটলৈ কোঅপাৰেট কৰি পেলাই খেলা হয় ওকে
Question number 66, play activities helps in reducing ki reduce kore aggression amar reduce koba fear and anxiety reduce koba loneliness reduce koba te khelibo na ta lonely feel to nahibo no. So option D is the correct answer. Okay, question number 67, group play teaches children the value of group play. Ji group play koribo tete ama ki hobo sharing koribo and cooperation. Okay, so option C is the correct answer. Question number 68, play contributes to socialization by, option B is the correct answer, promoting social interaction and friendships. So option B is the correct answer. Question number 69, games with rules are most important for developing. Ki develop koribo teta rules mani pela game khela hoy. Option A is the correct answer, understanding of fairness and justice. The fair khelibole try koribo na keto hoche game or rule mani khela. So option A is the correct answer. Question number 70, play therapy is used to, play therapy kihor kane use kora hoy. Option B is the correct answer, support emotional and social development. Question number 671, which form of play is most suitable for toddlers to start socialization? Toddlers বুলি কোৱা লগে লগে মানে চাইল্ডৰ কথা কৈছে, কেতিয়া socialization first start হয় এটো হৈছে আমাৰ parallel play ক্ষেত্ৰত, because parallel play ক্ষেত্ৰত এটা ৰুমতে মানে তিনজন শিশুৱে কি কৰি থাকে খেলি থাকে। ওকে, তিনজন শিশুৱে নিজৰ মাজত ইন্টাৰেকশন নকৰে, নিজৰ মাজত মানে শেয়াৰিং বা মিলামিছা নকৰে, বাট তেওঁলোকে একেলগে যেহেতু খেলি থাকে গতিকে তাৰ জৰিয়তে কি হয় socialization আৰম্ভ হয়। গতিকে অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ। Question number 74, a teacher organizes group play in class. This primarily helps in kihat ama sahay kore group play korile developing leadership and teamwork. So option B is the correct answer. Ama teamwork team hisabe kaam korar khetre sahay kore ba leadership quality develop korar khetre ama sahay kore. Question number 75, when children play doctor and teacher student, they are তেওঁলোকে যেতিয়া doctor বা টিচাৰ ষ্টুডেণ্টৰ ৰোল প্লে কৰি পেলাই খেলে তেতিয়া তেওঁলোকে কি কৰে এংগেজিং ইন দ্য ৰোল প্লে ফৰ ছ'চিয়েল আণ্ডাৰষ্টেণ্ডিং। তেওঁলোকে সমাজখনক বুজিবলৈ চেষ্টা কৰে যে ডক্টৰৰ ৰোল কি হয় বা টিচাৰসকলৰ ৰোল কি হয়, ষ্টুডেণ্টৰ কেনেকুৱা ধৰণৰ কাৰ্যকলাপ সেইখিনি বস্তু জানিবলৈ সুবিধা হয়, সেইখিনি জানিবৰ কাৰণে মানে সহায়ক হয়। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। Question number 76, which of the following plays an important role in moral development through play? Play জৰিয়তে যে আমাৰ moral developmentৰ কথা ক'ব তেতিয়া আমাৰ option B is the correct answer, following group rules and norms. Okay, question number 77, play is often called a natural laboratory for children because natural এটা laboratory হয় প্ৰাকৃতিকভাৱে because they practice কৰে না real life social skills কি কৰে আয়ত্ত কৰিব পাৰে মানে। Okay, option B is the correct answer. Question number 78, play-based learning in classrooms mainly helps in কিহৰ ক্ষেত্ৰত সহায় কৰে integrating social, emotional and cognitive growth or ক্ষেত্ৰত। ওকে, আমাৰ socially আমাৰ strong কৰিব, emotionally আমাৰ cognitive জ্ঞানীৰ ক্ষেত্ৰত আমাৰ growthৰ ক্ষেত্ৰত play based যদি আমি learning শিকাবলৈ জানো মানে খেলৰ মাধ্যমে যদি শিকাবলৈ যাওঁ এই গোটেইখিনি ক্ষেত্ৰত সামাজিক আবেগিক আৰু জ্ঞানীয় গোটেইখিনি দিশতে কি হ'ব বিকাশ হ'ব। Question number 79, the main role of play in socialization is to teach social rules, cooperate and values. So option B is the correct answer. The main role play কি হয়, play socializationৰ ক্ষেত্ৰত বিশেষ কেনেদৰে সহায় কৰে social rules জানিব, cooperation শিকিব আৰু values শিকিবলৈ সক্ষম হ'ব এটি শিশু। Question number 80, when children play side by side but do not interact much, this is called, যেতিয়া তেওঁলোকে সাইড বাই সাইড কি কৰি থাকিব খেলি থাকিব বাট তেওঁলোকে কি নকৰে তেওঁলোকে ইন্টাৰেকশন নকৰে তেতিয়ালে কি হ'ব সেইটো খেলক কি বুলি কোৱা হ'ব আমাৰ প্যাৰালেল প্লে, মানে প্যাৰালেলি খেলি আছে বাট ইজনে আনজনৰ লগত কোনো ধৰণৰ ইন্টাৰেক্ট কৰা নাই, তেওঁলোকে কোনো ধৰণৰ মিলামিছা কৰা নাই, কোনো শেয়াৰ কৰা নাই, বাস নিজৰ বস্তু লৈ নিজে খেলি আছে। ওকে, কিন্তু তেওঁলোকে একেলগে এটা ৰুমতে খেলি আছে, এটো কোৱা হয় প্যাৰালেল প্লে। আৰু আমাৰ যেটো আমাৰ কোৱেশ্চন কৰিছে তাৰ আনসাৰটো হ'ব অপচন সি। Question number 81, which stage of play involves shared activities without structured goals? এটা কৈছে যে শেয়ার কৰে এক্টিভিটিজ যেটো কৰিছে তেওঁলোকে শেয়ার কৰে ইজনে আনজনৰ লগত বাট এটা নিৰ্দিষ্ট গোল নাই বা তাৰ ৰুলস নাই। ওকে, এতিয়া পাঁচজন শিক্ষাৰ্থীয়ে
পাঁচজন শিশুৱে কি কৰি আছে খেলি আছে ঠিক আছে পাঁচজন শিশুৱে খেলি আছে নিজে নিজে বস্তু কিবা কিবি লৈ পেলাই খেলি আছে কিন্তু তেওঁলোকে ইজনৰ কিবা প্ৰয়োজন হৈছে কিজনে শ্বেয়াৰ কৰে বাট তেওঁলোকে কোনো ধৰণৰ ৰুলছ ফ'ল' নকৰে বা কিবা এটা মানে খেলৰ নিয়ম মানি পেলাই সেই খেলটো খেলা নাই চবেই নিজৰ নিজৰ বস্তু বনাই আছে পুতলা বনাই আছে কিবা এটা বস্তু লগা হ'ল আনজনৰ পৰা খুজি ল'লে গতিকে মানে কি কৰিছে ইজনে আনজনক শ্বেয়াৰ কৰিছে বস্তুটো বাট তেওঁলোকে কোনো ৰুল ফ'ল' কৰা নাই বা কিবা এটা সেই খেলটোৰ কিবা এটা গ'ল নাই বোলে এইটো খেলৰ এইটো নিয়ম কৰিলেহে আমাৰ এই খেলটো হ'ব তেনেকুৱা ধৰণৰ নিয়ম নাই অ'কে তাৰে এজন শিক্ষাৰ্থী যদি ইবাৰে নাইকিয়া হৈ যায় বা তেওঁ নেখেলোঁ বুলিও কয় এই চাৰিজনে কি কৰিব পাৰিব খেলি থাকিব পাৰিব অ'কে কিন্তু কোঅপাৰেটিভ যিটো আমাৰ প্লে তাত কিন্তু এটা ষ্ট্ৰাকচাৰ্ড গ'ল থাকে তাৰে যদি এজন শিক্ষাৰ্থী নাইকিয়া হৈ যায় সেই খেলটোৰ নহয় মানে সেই খেলটো খেলিব নোৱাৰে অ'কে ইয়াৰ আনসাৰ হ'ব আমাৰ এই অপশ্যন ইজ দ্য কাৰেক্ট আনসাৰ বিকজ শ্বেয়াৰ্ড এক্টিভিটিজ শ্বেয়াৰ কৰে বাট ষ্ট্ৰাকচাৰ গ'ল নাই উইদাউট অ'কে Question number 82 which type of play involves teamwork and rules teamwork আৰু ৰুলছৰ কথা অহাৰ লগে লগে আমাৰ আহিব যে অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ কোঅপাৰেটিভ প্লে কোঅপাৰেটিভ প্লেতে আমাৰ কি থাকে ৰুলছ থাকে অ'কে আৰু এটা গ'ল থাকে নিৰ্দিষ্ট Question number 83 which stage of play help children learn social cooperation and negotiation skills cooperation আৰু negotiation skills শিকাৰ ক্ষেত্ৰত বিশেষকৈ আমাৰ কোঅপাৰেটিভ প্লে সহায় কৰে অ'কে Question number 84 which stage of play indicates the beginning of social interaction among children এটা আমাৰ ইন্টাৰেকশনৰ কথা কৈছে ন ইন্টাৰেকশন বুলি কোৱাৰ লগে লগে আমাৰ কি আহিব এছ'চিয়েটিভ প্লে বিকজ এছ'চিয়েটিভ প্লেত কি হয় শিশুসকলৰ মাজত কি থাকে ইন্টাৰেকশন থাকে কিন্তু প্যাৰেলেল প্লেত আমাৰ শিশুসকল একেলগে খেলি থাকে যদি তেওঁলোকৰ মাজত কোনো ধৰণৰ ইন্টাৰেকশন নাথাকে Question number 85 who emphasized that play is essential for cognitive development through social interaction the cognitive development বুলি কোৱাৰ লগে লগে আমাৰ এজনেই আহিব সেইজন আছে আমাৰ সাইকোলজিষ্ট পিয়াজেট জিন পিয়াজেটে তেওঁ কগনিটিভ ডেভেলপমেন্টৰ কথা কৈছে ইয়াতে মই এইখিনিতে কথা এটা কওঁ যে যেতিয়া আমাৰ কগনিটিভ ডেভেলপমেন্টৰ কথা আহিব তেতিয়া আমাৰ পিয়াজেট হ'ব আনসাৰটো ওকে আৰু যেতিয়া আমাৰ সোশ্যাল ইন্টাৰেকশনৰ কথা আহিব তেতিয়া হ'ব আমাৰ ভাইগটস্কি নামৰ যিগৰাকী আমাৰ সাইকোলজিষ্ট আছে তেওঁ কৈছে যে সোশ্যাল ইন্টাৰেকশনৰ মাধ্যমেৰে এটি শিশুৱে শিকিব পাৰে তেওঁলোকৰ বিকাশ হয় ওকে তাৰ পাছতে যেতিয়া আমাৰ মৰেল ডেভেলপমেন্টৰ কথা আহিব তেতিয়া আমাৰ আহিব কোলবাৰ্গ ওকে এই তিনজন যি আমাৰ সাইকোলজিষ্ট যাৰ বিষয়ে আমি নেক্সট চেপ্টাৰ নম্বৰ 5 তাত আমি ডিসকাস কৰিম ডিটেইলছত ডিসকাস কৰিম কিন্তু মই যেহেতু মানে কগনিটিভৰ কথা আহি আছে এটো বস্তু আহি আছে ৰিপিটেডলি আহি আছে কাৰণে মই কৈ দিছো যে কগনিটিভৰ কোৱাৰ লগে লগে জিন পিয়াজেট তাৰপিছত সোশ্যাল কালচাৰ সামাজিক সাংস্কৃতিক টপিকটো আহাৰ আগতে তাৰ লগত কোন গৰাকী সাইকোলজিষ্ট জড়িত ভাইগটস্কি আৰু মৰেল ডেভেলপমেন্টৰ কথা আহাৰ লগে লগে আমাৰ কোন গৰাকী সাইকোলজিষ্ট জড়িত যে কোলবাৰ্গ ওকে এই তিনিগৰাকী সাইকোলজিষ্ট যাৰ বিষয়ে আমি চেপ্টাৰ নম্বৰ 5ত ডিটেইলছত ডিসকাস কৰিম গতিকে আজি ভিডিওটোত মাত্ৰ ইমানখিনি আছিল গতিকে আমি 85 টা কোৱেশ্চন ডিসকাস কৰিলো যেটো চেপ্টাৰ নম্বৰ আছিল চেপ্টাৰ নম্বৰ আমাৰ 4 আছিল যে সোশিয়েলাইজেশন আমি গোটেই চেপ্টাৰটোৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে তাৰ পৰা অলপমান আমি 85 টা কোৱেশ্চন আজি ডিসকাস কৰিলো গতিকে আকৌ লগ পাম এটি নতুন ভিডিওৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক আৰু নেক্সট ক্লাছৰ নেক্সট ভিডিওত মই চেপ্টাৰ নম্বৰ 5 টু ষ্টাৰ্ট কৰিম ওকে এতিয়া মই কৈ যাওঁ CDP এক্সট্ৰাকে প্লেলিষ্ট বনোৱা আছে প্লেলিষ্ট সেকশনত তাত গৈ ভিডিও 1 2 3 4 এনেকৈ আমাৰ চাব পাৰিব এটো হ'ব আমাৰ ভিডিও নম্বৰ হৈছে 19 হ'ব 19 নম্বৰ ভিডিও সিৰিয়ালি বস্তুখিনি যিসকলে চাব বিচাৰে চাব পাৰিব মই সবৰে এক্সট্ৰা প্লেলিষ্ট ক্ৰিয়েট কৰি থৈছো ওকে গতিকে তেনেকৈ চাব পাৰিব যিসকলে চাব বিচাৰে গতিকে আৰু ভিডিওটো বেছি দীঘলীয়া নকৰো আকৌ লগ পাম ধন্যবাদ